ট্ৰেইনত গৈ থাকোঁতে কিছুমান কথা মনলৈ আহিলে ভাবিলোঁ ভিডিঅ'টো বনাই দিওঁ, আপোনালোকেও কিছুমান বস্তু গম পাওক যে এইবোৰ যিবোৰ পাত্তি যিবোৰ গৈ থাকে, ট্ৰেইন লাইনত যিবোৰ পাত্তি গৈ থাকে, এইবোৰক আমি এইটো হ'ল ৰেল বুলি কওঁ। আমি যিটো নৰ্মেলি এইটো ৰেল বুলি কয়, তাতো বহুত ভাগ থাকে। আৰু যিবোৰ আমি চিমেণ্টৰ যিবোৰ বনোৱা এইবোৰ পথালি গৈ যোৱা দেখোঁ, এইবোৰক কি বুলি কয়? এইটোক স্লিপাৰ বুলি কয়। আৰু যিটো পাথৰ আমি দিয়া যায় যে সৰু সৰু গুৰি পাথৰ ওপৰত দেখিছে ট্ৰেইন লাইনত পাথৰ দিয়া থাকে, এইবোৰক ব্লাষ্ট বুলি কয়। তো এই পাথৰবোৰৰ বহুত কাম থাকে। এইটোৰ লোডটো ইকুৱেলি ট্ৰান্সফাৰ কৰিবলৈ ৰেলে স্লিপাৰক দিব, স্লিপাৰে তাৰপিছত পাথৰক দি এইটো লাহে লাহে ছাবগ্ৰেডলৈকে এইটো ট্ৰান্সফাৰ হৈ যায়। আৰু এইটো ড্ৰেইনেজৰো কামো কৰে, পাথৰটো ড্ৰেইনেজৰ কাম কৰে আৰু চাউণ্ড এবজৰ্পশ্যনৰো কাম কৰে। বহুত কাম আছে বালাষ্টৰ, সেইকাৰণে বালাষ্টত দিয়া। ভিডিঅ'টো ভাল লাগিলে প্লিজ শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।